ধুবুৰী সদৰ চহৰৰ পৰা বৰ্তমান আহি আহি উপস্থিত হৈছোঁ ফলিমাৰী গাঁও পঞ্চায়তৰ গদাধৰ নৈৰ পাৰত। আৰু ইমানখিনি যে আহিছোঁ, ইমানখিনিৰ ভিতৰত 6-7টামান আধাৰশিলা আমি প্ৰত্যক্ষ কৰিছোঁ। এনেকুৱা ধৰণৰ আধাৰশিলা বহুকেইটা আছে, যিসমূহ আধাৰশিলা স্থাপনতেই ক'ব লাগিব দায়িত্ব সামৰিছে। নামমাত্ৰ কাম কৰিয়েই লাখ লাখ টকা সৰকাইছে বিভাগীয় কৰ্তৃপক্ষ তথা ঠিকাদাৰে। ফালৰ পৰা পঞ্চায়তী ৰাজ ব্যৱস্থাৰ জৰিয়তে বিভিন্ন উন্নয়নমূলক আঁচনি গ্ৰহণ কৰা হৈছে। বিভিন্ন উন্নয়নমূলক আঁচনিৰ দ্বাৰা যি কোটি কোটি টকা ব্যয় কৰা হৈছে, আচলতে কিমান সফলতা লাভ কৰিছে চৰকাৰে বা সাধাৰণ ৰাইজে কি পাইছে তেনে উন্নয়নমূলক আঁচনিৰ জৰিয়তে। আগে যিটো মানে কথা দিব যে আমাৰ কামবিলাক কৰিম, এইটো লাষ্ট, এইটো লাষ্ট, সেইটো যদি কাম কৰে তে কৰিব, নকৰিলে আপোনাৰ ভোটবিলাক নাই দিম। এতিয়া ভোট বৰ্জন কৰিব, হ্যাঁ বৰ্জন কৰিম। মানে প্ৰত্যেকবাৰ এম এল এ এম পি আহে, কয় এটা কৰিম ওটা কৰিম, ৰাস্তা ঘাট কৰিম, ৰাস্তা ঘাট কৰাৰ সংখ্যা হ্যাঁ ইমান দিন আজ 15-20 বছৰ হ'লে ৰাস্তা ঘাট আমাৰ লগে, এম্বুলেঞ্চো একটা আহিব নপাৰে, সেইকাৰণে আমাৰ বহুত অসুবিধা। হ্যাঁ ফায়াৰ ব্ৰিগেড নাহে, এম্বুলেঞ্চ নাহে, আপুনিতো জানে যে আপুনি দেখিলে যে কেনেকুৱা মানুহ আপ ডাউন কৰি আছে, পাৰ ঘাটৰ পৰা কৰি আছে। হ্যাঁ আমালোকে ভোট এতিয়া নিদিম। নিৰ্বাচন আহিয়ে পালে, পদূলি পালেহি পঞ্চায়ত নিৰ্বাচন। পঞ্চায়তে পঞ্চায়তে গাঁৱে ভূঞে প্ৰৱেশ কৰিব বিভিন্ন ৰাজনৈতিক দলৰ নেতা পালি নেতাসকলে, ভোট বিচাৰি ভোটৰ ৰাজনীতি আৰম্ভ কৰিব। প্ৰতি বছৰে প্ৰতিবাৰেই নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়ে, 100 এবুৰি প্ৰতিশ্ৰুতি দি ৰাইজৰ পৰা, সাধাৰণ ৰাইজৰ পৰা ভোট সংগ্ৰহ কৰি আহিছে। কিন্তু সাধাৰণ ৰাইজে কি পাইছে, সাধাৰণ ভোটাৰ ৰাইজে কি পাইছে, বা পঞ্চায়তৰ উন্নয়ন কি হৈছে, সেই কথা জানিবলৈ আমি উপস্থিত আছোঁ বৰ্তমান ফলিমাৰী গাঁও পঞ্চায়তত। নাই আমি বিগত দিনত ইউ ডি এফ ইয়াতে এম পি আৰু এম এল এ হৈ আছে, আৰু প্ৰেচিডেণ্ট কাউঞ্চিলাৰ সকলে ইউ ডি এফৰ তৰফৰ হৈ আছে। কিন্তু আমি দেখিছোঁ সিহঁতে মানে ভোটৰ সময়তে অকলা মানে আমাক আশা দি থাকে, কিন্তু কোনো কাম নকৰে। ইয়াতে ভোটৰ ৰাজনীতি কৰি আছে। ইয়াতে আজমলি এবাৰ মানে মিটিং কৰিছিল যে ইয়াতে দলং দিব বুলি কৈছিলে, কিন্তু এতিয়ালৈকে দলং নিদিলে। কৈ গ'লে আজি ধৰক আমি 108 যদিও গভৰ্মেণ্টে দিছে, কিন্তু আমাৰ ফলিমাৰীৰ মানুহ আজি এটা ডেলিভাৰী পেচেণ্ট যদি এটা ল'বলৈ হয়, আমাৰ ঠেলা গাড়ী দি ল'ব লাগে, এনেকুৱা এটা সমস্যা। আজি কোনোবা এটা ঘৰ যদি জুই লাগি 3খন 4খন 5খন ঘৰ পুৰি যায়, আমি ফায়াৰ ব্ৰিগেড আনিব নোৱাৰোঁ।